नमस्कार बंधुगुल वेलकम टू माय यूट्यूब चैनल टेक्निकल कावले बंधु बंधुगुल आज এই ভিডিওটোৰ মাধ্যমেৰে এক গুৰুত্বপূৰ্ণ ইনফৰমেচন লৈছো যে পলিটেকনিক 2020 এন সেমিষ্টাৰৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈছো যে বন্ধু বন্ধুগুল ইতিমধ্যে আপোনালোকে গম পাইছে যে সেকেন্ড সেম ফোর্থ সেম আৰু সিক্সথ সেমৰ যিবিলাক পৰীক্ষাৰ্থী আৰু কি মানে এক্সাম দিব তেওঁলোকক ইবছৰ যিটো এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন আচলতে সেইটো আচলতে অনলাইন ফৰ্ম ফিল আপৰ ব্যৱস্থা কৰিছে কিছুমানে এতিয়ালৈকে ফৰ্ম ফিল আপ কৰা নাই বেছিভাগে ভাবিছে কেনেকৈনো ফৰ্ম ফিল আপ কৰা হয় তো আজিৰ ভিডিঅ'টো আপোনালোকে গম পাব যে কেনেকৈনো এই ফৰ্ম ফিল আপটো অনলাইনত কৰা হ'ব ছাবমিট কেনেকৈনো কৰিব কিন্তু বন্ধু বন্ধু আপোনালোকে মন কৰিব ভালদৰে ভিডিঅ'টো চাব অলপ ভুল হ'লেও কিন্তু আপোনালোকে শুধৰণি কৰিব নোৱাৰিব এবাৰ ছাবমিট কৰাৰ পিছত পিছত আকৌ শুধৰণি কৰিব নোৱাৰিব সেইকাৰণে আপোনাৰ ভালদৰে ভাবি চিতি ফৰ্ম ফিল আপটো কৰিব আৰু আপোনালোকক কৈছোঁ যে এই ফৰ্ম ফিল আপৰ ডেট 25 জুনলৈকে লাষ্ট ডেট গতিকে আপোনালোকে এই 3-4 দিনৰ ভিতৰতে সোনকালে কৰি লওক 25 দিনৰ কাৰণে থৈ নিদিব কিয়নো ছাৰ্ভাৰ ডাউন হৈ থাকিব পাৰে তো বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ কেনেকৈনো এই অনলাইনত এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যন যিটো আচলতে কৰা হয় পলিটেকনিকত তো বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তো বন্ধু বান্ধৱীসকল প্ৰথমতে আপোনালোকে ইয়াৰ বাবে আপোনাৰ এণ্ড্ৰইড মোবাইলটো অন কৰিব তাৰপিছত গুগল ক্ৰম ব্ৰাউজাৰত যাই কেনে ইয়াতে লিখিব লাগিব ৰিজাল্ট চৰি ৰেজিষ্ট্ৰেশ্যনৰ বাবে SCTE Assam.in চ' এইটো ক্লিক কৰাৰ পিছত ছাৰ্চ বাৰত ক্লিক কৰাৰ পিছত আপোনালোকে এটা হোম পেজ পাই যাব আপোনালোকে চাব পাৰিব চ' এনেকুৱা ধৰণৰ এটা আমাৰ যিটো আচলতে বৰ্ড হয় SCTEৰ অফিচিয়েল ৱেবছাইটৰ এনেকুৱা এটা পেজ পাই যাব তলৰ ফালে আপোনালোকে যদি স্ক্ৰল ডাউন কৰি চাব পাৰে তো তাতে লিখা আছে তলৰ ফালে আপোনাৰ ইয়াতে সকলোবোৰ ডিটেইলছ দিয়া আছে আপোনালোকে চাব পাৰিছে কেনেকৈনো কি কৰিব লাগিব চ' তলৰ ফালে আপোনালোকে যদি চাব পাৰিছে সকলোবোৰ ডিটেইলছ আছে ছেমিষ্টাৰ ছিক্স ছেমিষ্টাৰ ষ্টুডেণ্টৰ বাবে ছেকেণ্ড ছেমিষ্টাৰ আৰু ফৰ্থ ছেমিষ্টাৰ ষ্টুডেণ্টৰ বাবে তো গতিকে মই ফৰ্থ ছেমিষ্টাৰ আৰু ছেকেণ্ড ছেমিষ্টাৰ যিটো অপশ্যন তাতে মাৰিলোঁ তাতে ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিব এনেকুৱা এটা পেজ আছে চ' তাতে আপোনালোকে ৰেজিষ্টাৰ আৰু লগইন নামৰ অপশ্যন পাব তো যিসকলে ৰেজিষ্টাৰ এতিয়ালৈকে কৰা নাই ৰেজিষ্টাৰ আগত কৰি ল'ব তাৰপিছত যিসকলে ৰেজিষ্টাৰ কৰিছে অলৰেডি লগইন কৰি ল'ব লগইন কৰাৰ পিছত আপোনালোকে চাব পাৰিব লগইন কৰাৰ পিছত আপোনালোকে ইয়াতে বহাব লাগিব ARN নাম্বাৰ যিটো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ARN নাম্বাৰ পাইছিলে সেইটো অথবা ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাই দিয়াৰ পিছত পাছৱৰ্ড মাৰি এনেকুৱা মাৰিলে লগ ইন কৰিলে এনেকুৱা অপশ্যন মানে এনেকুৱা পেজ পাই যাব তো আপোনালোকে চাব পাৰিছে ওপৰত 25 জুনলৈকে আমাৰ যিটো আচলতে এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যনৰ যিটো ফৰ্ম ফিল আপ এইটো লাষ্ট ডেট তো আপোনালোকে এক্সামিনেশ্যন ৰেজিষ্ট্ৰেশ্যনত কেনেকৈ কৰিব ওপৰৰ ফালে চাব পাৰিছে ৰিটেষ্টৰ বাবে চ' ৰিটেষ্টৰ বাবে সেইটো ৰিটেষ্টত ক্লিক কৰিব যিসকলে ৰেগুলাৰ ষ্টুডেণ্ট তেওঁলোকে ৰেগুলাৰত ক্লিক কৰিব মই ৰেগুলাৰত ক্লিক কৰিছোঁ ৰেগুলাৰত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ফৰ্ম পাব চ' ইয়াতে চাব পাৰিছে নিয়াৰেষ্ট পলিটেকনিক যিটো আচলতে আপোনাৰ ওচৰত তো সেই পলিটেকনিকটো ইয়াতে মানে এণ্টাৰ কৰিবলৈ কৈছে যে আচলতে আপোনাৰ ঘৰৰ পৰা যিটো ওচৰত পৰীক্ষা দিয়াটো মানে সহজ হ'ব সেইটো আচলতে ক্লিক কৰি ল'ব তলৰ ফালে আপোনালোকে বহুতো ফৰ্ম আছে যিসকলে যিবোৰ আপোনালোকে অতি সহজে ফিল আপ কৰিব পাৰিব তো তথাপি আপোনালোকক কৈ দিছোঁ কোনবোৰ ঠাইত কি বহিব লাগিব চ' ইয়াতে আপোনালোকে চাব পাৰিছে কণ্টেক্ট নাম্বাৰটো দিব কৈছে ষ্টুডেণ্টৰ তাৰপিছত কণ্টেক্ট নাম্বাৰ পেৰেণ্টছৰ বা গাৰ্জেনৰ যিটো কণ্টেক্ট নাম্বাৰ সেইটো দিব কৈছে তাৰপিছত আপোনালোকে চাব পাৰিছে পাৰ্মানেণ্ট হোম এড্ৰেছ তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে আপোনাৰ লগত মোবাইল নে কম্পিউটাৰ নে লেপটপ আছে চ' মই মোবাইলটো দি দিছোঁ আপোনালোকে যি থাকে সেইটো দি দিব কিয়নো এইবছৰ অনলাইন এক্সাম হ'ব পাৰে সেইকাৰণে অপশ্যনবোৰ খুজি আছে তাৰপিছত এতিয়া আছে যে আপোনাৰ লগত ইণ্টাৰনেট কানেকশ্যন আছেনে নাই আপোনাৰ মোবাইল বা লেপটপত তো যদি থাকে ইয়েছ দিব বেছিভাগে ইয়েছ দিব কিয়নো ইয়েছ দিলে তেওঁলোকে ভাবিব যে সকলো লগত ইণ্টাৰনেট কানেকশ্যন আছে তো ইণ্টাৰনেট কানেকশ্যন থাকিলে অনলাইন এক্সামটো পতাৰ খুব সম্ভৱ বেছি তো ইয়াৰ পিছত লোকেল গাৰ্জেনৰ ডিটেইলছবোৰ দিয়াৰ পিছত তলৰ ফালে যদি স্ক্ৰল ডাউন কৰে তেনেহ'লে চাব পাৰিব ইয়াতে আপোনাৰ কোৰ্ছ যিটো ছেমিষ্টাৰ তাৰমানে এইটো ছেকেণ্ড ছেমিষ্টাৰৰ আচলতে দেখুৱাইছোঁ ছাবজেক্টৰ ডিটেইলছবোৰ দিয়া আছে কোন ছাবজেক্ট পৰীক্ষাৰ বাবে কম্পালচৰি মানে আচলতে তো আপোনালোকে ইয়াত চেক কৰাৰ পিছত তলৰ ফালে যদি চেক কৰে তলৰ ফালে চাব পাৰিব নেমটো মানে যিয়ে এপ্লাই কৰিছে তাৰ নেমটো আৰু প্লেচটো তাৰপিছত আপোনালোকে লিখা আছে যদি চাব পাৰে অল দ্য এভ পাৰ্টিকুলাৰ আৰ কাৰেক্ট টু বা টুৰ বেষ্ট অফ এনেকুৱা লিখা আছে সেইটো অ'কে মাৰি দিব টিক কৰি দিব তো টিকৰ পিছত যদি প্ৰিভিউ মাৰে তো প্ৰিভিউ মৰাৰ পিছত আপোনালোকক চেক কৰি দিব যে আপোনাৰ ভুল আছে নে শুদ্ধ আছে ফৰ্মটো চ' এবাৰ চেক কৰি লাষ্টত আপোনালোকে ছাবমিট মাৰিব লাগিব প্ৰিভিউ মৰাৰ পিছত আপোনালোকে চাব পাৰিব কেনেকুৱা অপশ্যন আহি যায় চ' প্ৰিভিউ মৰাৰ পিছত আপোনালোকে চাব পাৰিব এনেকুৱা এটা পেজ আহি যাব য'ত আপোনালোকৰ ফৰ্ম ফিল আপটো অলৰেডি মানে এপ্লাই কি কয় ফিল আপ কৰা হ'ল তাৰপিছত আপোনালোকে চাব পাৰিব ইয়াক ফিল আপ কৰাৰ পিছত আপোনালোকে শুদ্ধ কৰিব পাৰিব তলৰ ফালে স্ক্ৰল ডাউন যদি কৰে
আপনার ইয়া দেখাইছো আপনার ইয়া ফর্মটা ফিল আপ করা হয়েছে। তারপর তলর ফলে আপনার দেখাম ফর্মর সকল তথ্য আপনার চাই লব, ভুল আছে না শুদ্ধ আছে। তলর ফলে আপনার দেখাইছো কি আছে, তো ইয়া হল ফিল আপ ফর্ম। তলর ফলে চাওক বেক অপশন আছে, তারপর সাবমিট অপশন আছে। তো বেক অপশনত যদি মারে তেনহলে আপনার অটোমেটিকলি বেক হয়ে যাব। কিন্তু যেটো লিখা আছে প্লিজ চেক, এইটো ক্লিক করব লাগিব। ক্লিক করার পিছত বেক মারিব লাগিব, তেতিয়া বেক হব। বেক হলে আকৌ আপনি শুধরণি করব পারিব। তো যদি আপনার শুদ্ধ থাকে তেনহলে ডাইরেক্ট সাবমিট মারি দিব। সো ইয়া সাবমিট মারি দিলে আপনার কি হব সব পারিব, প্লিজ চেক। ও এইটো আসলে টিক মার্কটো মারা হওয়া নাই, এই টিক মার্কটো আপনার যদি নামারে সাবমিট নহব বা বেকও নহব। সো টিক মারার পিছত সাবমিট মারি দিব। সাবমিট মারার পিছত সব ইয়া সাবমিট হয়ে গেল। সো এনেকৈ আপনাদের সাবমিট করে পারিব, আসলে সাবমিট সাকসেসফুল। তো এনেদরে আপনাদের পেড যেটো আছে এই বছর আসলে যেটো সেমিস্টার এন্ড সেমিস্টার এক্সামের কারণে যেটো ফর্ম ফিল আপ ব্যবস্থা করেছে অনলাইন, তো এনেকৈ আপনাদের সকল সেমিস্টার মানে ফোর্থ সেমিস্টার, সিক্স সেমিস্টার, সেকেন্ড সেমিস্টার সকলবার এপ্লাই করে দিব। তো 25 তারিখের আগত আপনাদের এপ্লাই করব। তো বন্ধু বান্ধবসকল আজির ভিডিওটি ইমানখিনি আসলে। ভিডিওটি যদি ভাল লাগে লাইক করে কমেন্ট করুন। আর বন্ধু বান্ধবসকল আপনারা যদি বন্ধুবর্গ পলিটেকনিক কিবা এন সেমিস্টার এক্সাম দিব তেনহলে ইতিমধ্যে শেয়ার করে দিয়ক। তো আজির ভিডিওটি ইমানখিনি, ভিডিওটি চলবে। আপনাদের ধন্যবাদ জানাইছো। জয় অসম।